এইবিলাক বোকা কই কই মই ভাগৰি গৈছো, কই কই ভাগৰি গৈছো, ক'ত জিকিব কওকচোন, কেনেকৈ লগ আপোনাৰ ক'লে তেওঁলোকে বেয়া পায়, তেওঁলোকৰ দলৰ কোনো মানুহেই নাই, দলবিলাকৰ নাম আপুনি জানে, 11টা দল আপোনালোক কোনোবাই নাম জানে নেকি, আপোনালোকক মই অনুৰোধ কৰিছোঁ আপোনালোকে কওকচোন, মইতো নাজানো নাম, মই 4টামানৰ জানো, কংগ্ৰেছৰ জানো, এ জে পিৰ জানো, ৰাইজৰ দলৰ জানো, কমিউনিষ্টৰ জানো, এই 4টাৰ জানো, আৰু কিবা দলৰ নাম আপোনালোকে জানে নেকি, জানে যদি কাইণ্ডলি মোক কওক, তেতিয়া মই আপোনালোকৰ আগত টিপ্পনী দিম, মই কৈছোঁ নহয় কেনেকৈ প্ৰভাৱ পেলাব, দলৰ নামেই নাই, দলৰ অস্তিত্বই নাই, কেনেকৈ কংগ্ৰেছে অকলে খেলিলে আমাৰ লগত যিখিনি প্ৰত্যাহ্বান থাকে সেইখিনিয়ে থাকিব, বাকী পাৰ্টীৰ ক'ৰবাত অখিল গগৈ ডাঙৰীয়া পাৰ্টীৰ এজন বিধায়ক তেওঁ, এ জে পিটো ক'তো নাই, ক'ৰবাত আছে নেকি, বাকী দলৰ ক'ৰবাত আছে নেকি, কমিউনিষ্টৰ এজন সেইকেইটাও কমিউনিষ্টৰ লগত যোৱাবাৰ এলায়েঞ্চ আছিল, গতিকে তেওঁলোকৰ ভোট সেইখিনি যোৱাবাৰেই তেওঁলোকে ইটোৰ লগত সিটোৰ খাল সলনি কৰিছে, চেঞ্জিং কৰিছে, এতিয়া নতুন কিবা হ'ব লগা আছে নেকি, মই আকৌ কৈছোঁ নতুন যদি হ'ল হয়, যদি দলবিলাকৰ নাম জানিলোঁ হয়, মহাজোঁটটো হৈছিলে, যোৱাবাৰ হৈছিলে মহাজোঁট, কিন্তু দাদা এইবাৰ 11টা যে একে 11টা ক'ৰ পাৰ্টি, যোৱাবাৰ মহাজোঁট কৰিটো পৰা নাই, এই 11টা ক'ৰ পাৰ্টি, কি পাৰ্টি নামেই নাজানো, নামকেইটা ক'ব তেতিয়া টিপ্পনী দিম, এইবিলাক বোকা কৈ কৈ মই ভাগৰি গৈছোঁ, কৈ কৈ ভাগৰি গৈছোঁ, ক'ত জিকিব কওকচোন, কেনেকৈ লগ আপোনাৰ ক'লে তেওঁলোকে বেয়া পায়, তেওঁলোকৰ দলৰ কোনো মানুহেই নাই, দলবিলাকৰ নাম আপুনি জানে, 11টা দল আপোনালোক কোনোবাই নাম জানে নেকি, আপোনালোকক মই অনুৰোধ কৰিছোঁ আপোনালোকে কওকচোন, মইতো নাজানো নাম, মই 4টামানৰ জানো, কংগ্ৰেছৰ জানো, এ জে পিৰ জানো, ৰাইজৰ দলৰ জানো, কমিউনিষ্টৰ জানো, এই 4টাৰ জানো, আৰু কিবা দলৰ নাম আপোনালোকে জানে নেকি, জানে যদি কাইণ্ডলি মোক কওক, তেতিয়া মই আপোনালোকৰ আগত টিপ্পনী দিম, মই কৈছোঁ নহয় কেনেকৈ প্ৰভাৱ পেলাব, দলৰ নামেই নাই, দলৰ অস্তিত্বই নাই, কেনেকৈ কংগ্ৰেছে অকলে খেলিলে আমাৰ লগত যিখিনি প্ৰত্যাহ্বান থাকে সেইখিনিয়ে থাকিব, বাকী পাৰ্টীৰ ক'ৰবাত অখিল গগৈ ডাঙৰীয়া পাৰ্টীৰ এজন বিধায়ক তেওঁ, এ জে পিটো ক'তো নাই, ক'ৰবাত আছে নেকি, বাকী দলৰ ক'ৰবাত আছে নেকি, কমিউনিষ্টৰ এজন সেইকেইটাও কমিউনিষ্টৰ লগত যোৱাবাৰ এলায়েঞ্চ আছিল, গতিকে তেওঁলোকৰ ভোট সেইখিনি যোৱাবাৰেই তেওঁলোকে ইটোৰ লগত সিটোৰ খাল সলনি কৰিছে, চেঞ্জিং কৰিছে, এতিয়া নতুন কিবা হ'ব লগা আছে নেকি, মই আকৌ কৈছোঁ নতুন যদি হ'ল হয়, যদি দলবিলাকৰ নাম জানিলোঁ হয়, মহাজোঁটটো হৈছিলে, যোৱাবাৰ হৈছিলে মহাজোঁট, কিন্তু দাদা এইবাৰ 11টা যে একে 11টা ক'ৰ পাৰ্টি, যোৱাবাৰ মহাজোঁট কৰিটো পৰা নাই, এই 11টা ক'ৰ পাৰ্টি, কি পাৰ্টি নামেই নাজানো, নামকেইটা ক'ব তেতিয়া টিপ্পনী দিম।